বাইকৰ বাজারত মই এলটো বুলি নকও, বাইকৰ বাজারত মই আপোনাক স্কৰপিও দিম, কমপ্লিট অৰিজিনেল ফেন্ডো গাড়ী, ইঞ্জিন সিল পাই যাব, অনলি 250, তারপর নেগোশিয়েবল হৈ যাব, 250 তারপর অনলি, তারপর নেগোশিয়েবল হ'ব, ইনক্লুডিং অল ডকুমেন্টেশন সব আমাৰ ডিলাৰ ফালৰ পৰা কৰি দিম। তো আহি গৈছো নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ আগত, আছো মই এতিয়া মুন মটৰ্ছ নগাঁও, ইয়াত গাড়ী কিছুমান আপডেট আছে, সেইবিলাক গাড়ী ডিটেইলছ আপোনালোকক দিম। যদি গাড়ী ডিটেইলছ সম্পূৰ্ণ চাব লাগে, ভিডিঅ' সম্পূৰ্ণ চাব লাগিব, ইয়াৰ পৰা যদি গাড়ী পাৰ্চেছ কৰে চাব, টেষ্ট ড্ৰাইভ কৰিব, যেতিয়া ভেৰিফাইড হ'ব তাৰপিছত পাৰ্চেছ কৰিব, কাৰণ ইনফৰ্মেশ্যন দিয়া মোৰ কাম হয়। তো বলক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আৰু ষ্টাৰ্টিং কৰিম এইখন মাৰাজৰ পৰা। কিন্তু তাৰ আগতে আমাৰ লগত আছে চাহিল মুন মটৰ্ছৰ পৰা, তেওঁ আমাক আগতে এড্ৰেছ ক'ব, কোন জেগাত আহিব? আমাৰ এড্ৰেছটো হৈছে আপোনাৰ নগাঁও হৈবৰগাঁও ডিং ৰোড, আপোনাৰ ফ্লাইঅভাৰটো ক্ৰছ কৰি 1 কিলোমিটাৰমান আহিলে আপোনাৰ যিটো ফাৰ্ষ্ট পেট্ৰল পাম্প পাব, ৰাইজে যদি স্কুলটো পাৰ হয় ফাৰ্ষ্ট পেট্ৰল পাম্পৰ অপজিটতে আমাৰ মুন মটৰ্ছ পাব। অ'কে, আৰু ফাইনেন্স ডকুমেণ্টেশ্যন ইয়াৰ পৰা হৈ যাব, আমাৰ ইয়াৰ পৰা হৈ যাব। একদম কমফৰ্টেবল গাড়ী যদি কোনোবাই চাই আছে, কমফৰ্টেবল মানে ফুল কমফৰ্টেবল, এইখন গাড়ী একবাৰ টেষ্ট ড্ৰাইভ কৰিব। মহিন্দ্ৰা মাৰাজো এইখনৰ ডিটেইলছ একবাৰ লৈ লৈছোঁ। এইখন হৈছে আপোনাৰ মহিন্দ্ৰা মাৰাজো M8, একদম টপ মডেলটো হয়, কমপ্লিট বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেণ্ডৰ গাড়ী, চিল ইঞ্জিন, অনলি 51,000 কিলোমিটাৰ ড্ৰিভেন হৈছে, অনলি ডিজেল ইঞ্জিন হয়, 1500 cc, ইয়াৰ এনে আস্কিংটো প্ৰাইচ আহিব আপোনাৰ 930 আস্কিং আছে, তাৰপৰা নেগোচিয়েবল হৈ যাব। 930 আস্কিং আস্কিং তাৰপৰা কমিব নে নাই? নেগোচিয়েবল হৈ যাব। অ'কে, ইয়াত AC, মিউজিক চিষ্টেম গোটেইখিনি আছে, চব কোম্পানীৰ পৰা লোডেড হৈ আছে, 2 লাখ টকা দিলে ৰিফাইনেন্সো হৈ যাব। অ'কে, হেৰিয়াৰ, হেৰিয়াৰখনৰ ডিটেইলছ একবাৰ লৈ ল'ম। হেৰিয়াৰ আহিব আপোনাৰ 2019ৰ আগষ্টৰ গাড়ী হয়, এক্সেক্ট 2019ৰ টপ মডেল আছিলে, কমপ্লিট অৰিজিনেল পেণ্টৰ গাড়ী, চিল ইঞ্জিন, চলিছে অনলি 33,000 কিলোমিটাৰ, আস্কিং আস্কিং আহিব আপোনাৰ 1350 আস্কিং আছে, নেগোচিয়েবল হৈ যাব। 1350 আস্কিং নেগোচিয়েবল নেগোচিয়েবল চুইফ্ট চুইফ্ট আহিব 2019ৰ, 2019ৰ LXi হয় গাড়ীখন, চলিছে 50,000 এপ্ৰক্স চলিছে, 1200 cc পেট্ৰল ইঞ্জিন হয়, ইয়াৰ আস্কিংটো আহিব 555 আস্কিং। অ'কে, হোন্ডা WRV ডিজেল পেট্ৰল কি হয়? ডিজেল ভেৰিয়েণ্ট হয়, ডক্টৰ ইভেন গাড়ী, 2017ৰ গাড়ী হয়, ডিজেলত ডিজেলত ডিজেলৰ মাইলেজো ইয়াত ভাল, 17-18 পোৱা যায়। চানৰূপ আছেনে? চানৰূপ নাই, এইটো চানৰূপ এছ ভেৰিয়েণ্ট হয়, মিড ভেৰিয়েণ্টো হয়, আস্কিংটো 590 আছে, তাৰপৰাও নেগোচিয়েবল হৈ যাব। ৰানিং কিমান ক'লা? ৰানিং হৈছে 90,000 এপ্ৰক্স ৰানিং হৈছে, 90,000 হয়। আমাৰ ইয়াত নন এক্সিলেণ্টাৰ আৰু নন মিটাৰ টেম্পাৰিং গেৰাণ্টি দিব আছে, জানেই চবে। অ'কে, যি আছে জেনুইন আছে, চব মানে কোম্পানীৰ পৰা জেনুইন পাব। অ'কে, নেক্সট আছে বেছি মানুহ যাব তো আৰ্টিকা, আৰ্টিকা 2017ৰ ডিচেম্বৰৰ গাড়ী হয়, অলমষ্ট 18 বুলিয়ে ক'ব পাৰি, LXi, কিন্তু আফটাৰ মাৰ্কেট আপোনাৰ পাৱাৰ উইণ্ড' লগোৱা আছে, ছনী হাই কোৱালিটি মিউজিক LXi লগোৱা আছে, হয় LXi, ইয়াৰ আস্কিংটো আহিব আপোনাৰ 590 আস্কিং আছে, নেগোচিয়েবল হৈ যাব। 590 আস্কিং নেগোচিয়েবল হৈ যাব। অ'কে, নেক্সট আছে এখন ডিজায়াৰ, ডিজায়াৰ আহিব 2017ৰ VXi হয়, 72,000 কিলোমিটাৰ চলিছে, মানে ক'ৰবাত ক'ৰবাত টাচ আপ আছে, কমপ্লিট অৰিজিনেল বুলি নকওঁ, যিটো আছে আমি কাষ্টমাৰক কৈ দিম, ইয়াৰ আস্কিংটো আহিব আপোনাৰ 570 আস্কিং আহিব, নেগোচিয়েবল হৈ যাব। 570 আস্কিং নেগোচিয়েবল হৈ যাব। অ'কে, তো 570 আস্কিং নেগোচিয়েবল। নেক্সট, কোনোবাই ৰানিং বেছি কৰিব বিচাৰিছে, মানে মাইলেজ বহুত বেছি লাগে মাৰুতিতকৈও, ডিজেলত এইখন চাওক 20ৰ ওপৰত পাব নে নাই, ভালকৈ চলাই 25ও পাই যাব যদি হাইৱেত চলায়, ভালকৈ ক্ৰুজত গ'লে হয়, ক্ৰুজত যদি যায়। 2018ৰ ছেপ্টেম্বৰ অক্টোবৰ গাড়ী হয়, এক্সেণ্ট এছএক্স অপশ্যনেল টপ মডেলটো হয়, ডিজেল ভেৰিয়েণ্ট, 1 লাখ কিলোমিটাৰ চলিছে গাড়ী, জেনুইন আছে, কোম্পানীৰ ফালৰ পৰা ডায়মণ্ড কাট এলোইজ, ৰিভাৰ্ছ কেমেৰা, টাচ স্ক্ৰীন চব কোম্পানীৰ পৰা পাই যাব, পুছ বটন ষ্টাৰ্ট পাই যাব, ইয়াৰ প্ৰাইচটো ৰাখিছে 480 অনলি, 480 অনলি, 2 লাখত ফাইনেন্স হৈ যাব। অ'কে, নেক্সট আছে এখন আৰ্টিকা, আৰ্টিকা এখন VXi হয়, 2017ৰ লাষ্টৰ, কমপ্লিট অৰিজিনেল পেণ্ডৰ গাড়ী, চিল ইঞ্জিন, ইয়াৰ চলিছে আপোনাৰ 75,000 কিলোমিটাৰ চলিছে, আস্কিং আহিব আপোনাৰ 680 আস্কিং আছে, নেগোচিয়েবল হৈ যাব। 680 আস্কিং নেগোচিয়েবল হৈ যাব। অ'কে, নেক্সট আছে এখন ডেক্সন ৰেডিগো, ৰেডিগো 2017ৰ লাষ্টৰ গাড়ী হয়, ফ্ৰণ্টৰ বম্পাৰটোহে টাচ আপ আছে, বাকী কমপ্লিট অৰিজিনেল পেণ্ডৰ গাড়ী, চলিছে অনলি 30,000, আৰু মই শুনা পাইছোঁ এইখনৰ মাইলেজ ভাল বোলে 20+, 20+ পেট্ৰলত, এচি হিটাৰ, পাৱাৰ ষ্টিয়ৰিং, পাৱাৰ উইণ্ড' পাই যাব, স্পেটাৰ আনটাচ, ভালকৈ চলালে 21-22 আহি যাব, পাই যাব আৰামছে। আৰু আস্কিং, আস্কিং আহিব আপোনাৰ 270 আস্কিং আছে, নেগোচিয়েবল হৈ যাব। বুলেটৰ প্ৰাইজত, বুলেটৰ প্ৰাইজ 1 লাখ টকা দিলে, স্কুটিৰ প্ৰাইজত আমি ফাইনেন্সে কৰাই দিম, স্কুটিৰ প্ৰাইজত ফাইনেন্স কৰাই দিলে, আৰু 1 লাখ টকামান দিলে ওলাই যাব। অ'কে, ৰিটছ ডিজেল পেট্ৰল, ৰিটছ পেট্ৰল হয়, VXi 2011ৰ লাষ্টৰ গাড়ী হয়, নৱেম্বৰৰ গাড়ী হয়, চলিছে এপ্ৰক্স 85,000মান চলিছে, বেকৰ বাম্পাৰটো, ফ্ৰণ্টৰ বাম্পাৰটো টাচ আপ আছে, বাকী ইঞ্জিন চিল পাই যাব, নন এক্সিলেণ্টাৰ, নন মিটাৰ টেম্পাৰিং আমাৰ মুন মটৰ্ছত গেৰাণ্টি দিয়া হয়, ইয়াৰ আস্কিং প্ৰাইচটো আহিব আপোনাৰ 225 আস্কিং আছে, নেগোচিয়েবল হৈ যাব। 225 আস্কিং নেগোচিয়েবল হৈ যাব। অ'কে, তো এতিয়া নেক্সট আপোনালোকক দুখন চেভুলেটৰ গাড়ী দেখুৱাম, কম বাজেটত হ'ব নে নাই? কম বাজেটত ষ্টাৰ্টিং এইখন স্পাৰ্কৰ পৰা, আচ্ছা এইখনৰ পৰাই, এইখনৰ পৰাই কৰি দিওঁ আপোনাৰ স্পাৰ্ক, আপোনাৰ এইটো স্পাৰ্ক নেকি, এভিও সেল হয়, এখন সেল, কেব্ৰোলেট সেল হয়, 2008ৰ মডেল, আপোনাৰ গাড়ী ইঞ্জিন চিল আছে, ফ্ৰণ্টৰ বাম্পাৰটো অলপ ক'ৰবাত ক'ৰবাত টাচ আপ আছে, যিহেতু পুৰণা গাড়ী, টায়াৰ গোটেইকেইটা ব্ৰেণ্ডিং কণ্ডিশ্যন লগা হৈ আছে, ইয়াৰ প্ৰাইচটো 130 ৰাখিছোঁ, তাৰপৰা নেগোচিয়েবল হৈ যাব, ইনক্লুডিং অল ডকুমেণ্টেশ্যন, 130ৰ পৰা নেগোচিয়েবল হৈ যাব। অ'কে,
মানে স্কুটির প্রাইজত স্কুটিতকে কমতে হয়ে যাব। ওকে, নেক্সট আছে সেবুলেটর স্পার্ক। সেবুলেটর স্পার্ক হয় গাড়িখন 2008ৰ হয় এখন, কিন্তু চলিছে অনলি 30,000 কিলোমিটার অনলি, কমপ্লিট বাম্পার টু বাম্পার অরিজিনাল পেন্ট গাড়ি, সিল ইঞ্জিন। কোম্পানির পর যেনেকে আছে তেনেকে আছে, স্পেয়ার টায়ার আন্টাস গুটে গুটে টায়ার ব্র্যান্ড নিউ কন্ডিশন লাগি আছে, হ্যাঁ, ইনক্লুডিং অল ডকুমেন্টেশন। ইয়ার প্রাইস থাকবে 160 অনলি। কোন ইয়ার? 2000 আপনার 8ৰ হয়। ওকে, নেক্সট আছে এখন ডিজায়ার। ডিজেল না পেট্রোল? ডিজেল আপনার ভিডিআই হয়, ডিজেল 2017 লাস্টর গাড়ি হয়, 1,05,000 কিলোমিটার চলিছে, জেনুইন। ইঞ্জিন সিল পাই যাব, বরিত করব করব টাচ আপ আছে, কিন্তু নন এক্সিলেন্ট পাই যাব। হ্যাঁ, আস্কিং প্রাইস তো আইব আপনার 560 আস্কিং আছে, নেগোশিয়েবল হয়ে যাব। ওকে, 17 ওকে। কুইট? রেনল্ড কুইট 2016 সনের গাড়ি চলিছে, 16,446 কিলোমিটার, স্পেটার আনটাচ, আর এক্স টি মডেল হয়, 800 cc, মাইলেজও ভাল, গোটে গোটে টায়ার ব্র্যান্ড নিউ কন্ডিশন লাগি আছে কোম্পানির প্রায়। ইয়ার আস্কিং টু আহিব 285, নেগোশিয়েবল হয়ে যাবে। ওকে, সেলবুলেট এভিও? এভিও এলটি টপ মডেল হয়, টপ মডেল হয় আপনার পেট্রোল, 2009 লাস্টর গাড়ি হয়, গাড়ি চলিছে 45,000 কিলোমিটার, জেনুইন, একদম নেক্সট টু শোরুম কন্ডিশন হয়ে আছে গাড়ি। 1400 cc আপনার পেট্রোল ইঞ্জিন, এসি হিটার, পাওয়ার স্টিং, পাওয়ার নেস সব কোম্পানির পায় লোডেড হয়ে আছে, লেদার সিট, আর লেদার সিট কোম্পানির পুরা কোম্পানির পায় আছে, জি আছে গাড়ি সব কোম্পানির পায় লোডেড হয়ে আছে। আচ্ছা, আস্কিং রাখিছো 260, তারপর নেগোশিয়েবল হয়ে যাবে। কোন ইয়ারর? 2009 এর লাস্টর। চলিছে কিমান কলা? চলিছে অনলি 45,000 কিলোমিটার, ফার্স্ট ওনার গাড়ি। ওকে, নেক্সট আছে এখন XUV300W4। XUV300W4 ডিজেল ভেরিয়েন্ট হয় এখন, গাড়ি চলিছে 53,000 কিলোমিটার অনলি। ফ্রন্টৰ বাম্পাৰো টাচ আপ আছে, বাকি বডি অৰিজিনেল পেইণ্ট আছে, ইঞ্জিন সিল পাই যাব, আফটাৰ মার্কেট ৰিভার্স কেমেৰা, টাচ স্ক্রিন কাষ্টমাৰ লোগো আছে। ইয়াৰ আস্কিং টু আহিব আপোনাৰ 760, আস্কিং আছে, নেগোশিয়েবল হৈ যাব। ওকে, এতিয়া এখন আনকমন গাড়ী আছে, টাটা হেক্সা, বহুত ডাঙৰ গাড়ী, বহুত লম্বা, বহুত প্ৰিমিয়াম গাড়ী হয় আপোনাৰ, সেফটি ভাল হ'ব, 5-star সেফটি ৰিং থকা গাড়ী টাটা হেক্সা আপোনাৰ, XT হয়, সানৰূপ থকা টপ মডেল গাড়ী আপোনাৰ, এসি হিটাৰ, পাৱাৰ ষ্টিৰিং, পাৱাৰ উইণ্ডো পাই যাব, 10 এয়াৰবেগছ পাই যাব, 4x4 70-80,000 মান চলিছে, ফ্রন্টৰ বাম্পাৰটো টাচ আপ আছে, বাকি বডি অরিজিনাল পেইণ্ট আছে, ইঞ্জিন সিল, 110 PS মার্কেটত খুব কম পাব, ইয়ার আস্কিংটো রাখিছো আমি 540, নেগোশিয়েবল হৈ যাব। ডিজেল? ডিজেল। ওকে, রানিং কিমান কলা? 70-80,000ৰ ভিতৰতে আছে গাড়ি। ওকে, টিউবি? টিউবি T4+ হয়, 2016ৰ গাড়ি হয়, 16ৰ লাষ্টৰ গাড়ি হয়, গাড়িখন চলিছে 75,000 কিলোমিটার, হ্যাঁ, ইঞ্জিন সিল পাই যাব, 80% অরিজিনাল পেইণ্টতে আছে গাড়ি, হ্যাঁ, ইয়ার আস্কিং টু রাখিছো আপোনাৰ 650, আস্কিং আছে, নেগোশিয়েবল হৈ যাব, 2,00,000 টকা দিলে রিফাইন্যান্সও হৈ যাব, 2,00,000 দিলে রিফাইন্যান্স হৈ যাব। মহিন্দ্রা থার? মহিন্দ্রা থার আপোনাৰ 2021ৰ হয়, গাড়িখন চলিছে 20,000 কিলোমিটার, হ্যাঁ, এলএক্স টপ মডেল হয়, 4x4 হার্ড টপ, ইয়ার আস্কিং প্রাইস টু রাখিব 450-1450, আস্কিং আছে, নেগোশিয়েবল হৈ যাব। কোন ইয়ার? 2021ৰ। রানিং কিমান হৈছে? রানিং 20,000 অনলি। ওকে, নেক্সট আছে এখন QB100, এখন আপনার বুকিংত আছে, বুকিংত আছে, তথাপি মই ডিটেইলস কৈ দিছো, 2000 আপনার 17ৰ লাস্টৰ গাড়ি হয়, K8 অপশনেল, টপ মডেল গাড়ি, হ্যাঁ, ইয়ার বুকিংটো হৈছে আপনার 350-360 বুকিং হৈছে, আর এটো আপনার আপনার ভিডিও চাই আহিছিল কাস্টমারটো। ওকে, নেক্সট আছে ওয়েগনার। ওয়েগনার 2005-06ৰ গাড়ি হয়, LXi, এসি, পাওয়ার স্টিয়ারিং পাই যাব, হিটার পাই যাব, ইঞ্জিন সিট পাবো, কোবাত পুরো পুরনা গাড়ি যেহেতু টাচ আপ আছে, নিউ সিট কভার পাই যাব, ইয়ার আস্কিং প্রাইস টু আছে 135, আস্কিং আছে, নেগোশিয়েবল হয়ে যাব। ওকে, মহিন্দ্রা কিউবি সেম গাড়ি? সেম গাড়ি, এটো বুকিং হয়ে আছে, আজি ডেলিভারি হব। ওকে, তো ব্যাক সাইডত যাও, স্কর্পিও এখন আছে বাইকর বাজারত, মই এলটো বলি নকও, দুচকিয়া বাইকর বাজারত মই আপনাক স্কর্পিও দিম। কিমান এখন? 2005-06ৰ গাড়ি হয়, কমপ্লিট অরিজিনাল পেন্ট গাড়ি, ইঞ্জিন সিল পাই যাব, 1,00,000+ গাড়িখন চলিছে, কিন্তু গাড়িখন মানে এতিয়াও এনেকুৱা হৈ আছে আপোনাৰ, আৰু 5 বছৰতো একো নহব, ইমান ধুনীয়া হৈ আছে, টায়াৰ কেইটা গোটেই কেইটা ব্ৰেণ্ড নিউ কণ্ডিশ্যন লগা হৈ আছে, ইয়াৰ আস্কিং টু ৰাখিছো অনলি 250, তাৰপৰা নেগোশিয়েবল হৈ যাব, 250 তাৰপৰা অনলি, তাৰপৰা নেগোশিয়েবল হ'ব, ইনক্লুডিং অল ডকুমেণ্টেশ্যন সব আমাৰ ডিলাৰ ফালৰ পৰা কৰি দিওঁ। টাটা মানজা 2010-11ৰ গাড়ি হয়, 10-11ৰ গাড়ি হয়, পেট্ৰল গাড়িখন চলিছে, 70-80,000ৰ ভিতৰতে চলিছে, আস্কিং টু ৰাখিছো 2,10,000 টকা, নেগোশিয়েবল হৈ যাব, 2,10,000 নেগোশিয়েবল হৈ যাব। ওকে, 2,00,000, স্পেচটো বহুত ধুনীয়া। ওকে, নেক্সট আছে এখন চেভ্ৰলেট চেল হয়, এখন 2013-14ৰ মডেল, গাড়িখন চলিছে এপ্ৰক্স 55-60,000ৰ ভিতৰতে চলিছে, আস্কিং টু ৰাখিছো আমি 260, নেগোশিয়েবল হৈ যাব, 260 নেগোশিয়েবল হৈ যাব। ওকে, এতিয়া যদি আমি এইটো চাওঁ, হোন্ডা আমেজ, আমেজ ডিজেল, ডিজেল কিং,
2013 গাড়ি হয়, গাড়িখন আপোনাৰ চলিছে 75,000 কিলোমিটাৰ অনলি, ডিজেল ভেৰিয়েণ্ট, 1200 cc ডিজেল ইঞ্জিন, ইয়াৰ মাইলেজটো একদম চকুমুদি আপোনাৰ 20 প্লাস দিব সিটিত, হাইৱে 25 প্লাস দিব, আস্কিং ডল 360 আছে, নেগোশিয়েবল হৈ যাব। ওকে, এইখন ডাটসন গো প্লাস 2016 লাষ্টৰ হয়, অলমোষ্ট 17 বুলি ক'ব পাৰি, গাড়িখন চলিছে 70-80,000 ভিতৰত চলিছে। এখন আপোনাৰ বাইকৰ দামত আমি 7 সিটাৰ দি আছো, 290 আস্কিং আছে, নেগোশিয়েবল হৈ যাব। ওকে, বাইকৰ দামত, বাইকৰ দামত সুইফ্ট, সুইফ্ট ভিডিআই হয়, 2011 লাষ্টৰ গাড়ী হয়, ডিজেল ডিজেল হয়, গাড়ীখন 1,00,000 প্লাছ চলিছে, ইঞ্জিন সিল পাই যাব, বৰিত অলপ ক'ৰবাত সৰু সৰু টাচ আপ আছে, টাচ আপৰ মিনিং এইটো নহয় যে গাড়ীখন এক্সিডেণ্টেল, আমাৰ ইয়াত নন এক্সিডেণ্টেল গাড়ী পাব, আমি গাড়ী চাই আৰু পাৰ্চেজ কৰোঁ। আৰু ইয়াৰ এখন আপোনাৰ এই ছনীৰ হাই কোৱালিটি মিউজিক ছিষ্টেমো পাই যাব, ইয়াৰ আস্কিংটো ৰাখিছোঁ আপোনাৰ 245 আস্কিং আছে, নেগোচিয়েবল হৈ যাব। অ'কে, মহিন্দ্ৰা কে অ' বি হয় আপোনাৰ, কে ফ'ৰ ডিজেল ভেৰিয়েণ্ট, ডিজেলত ইয়াৰ মাইলেজ ভাল দিয়ে, 17-18 আৰামছে দি দিয়ে চিটিতে, কম্পেক্ট এছ ইউভি হয় আপোনাৰ, গ্ৰাউণ্ড ক্লিয়াৰেন্সো ওখ, আস্কিংটো ৰাখিছোঁ আপোনাৰ 345, নেগোচিয়েবল হৈ যাব। ওকে, লাষ্ট গাড়ী আছে এখন ফ'ৰ্ড ক্লাছিক, পেট্ৰল নে ডিজেল? পেট্ৰল গাড়ী হয়, 2015 চনৰ টপ মডেল হয়, ফাৰ্ষ্ট অনাৰ গাড়ী, চলিছে 45,000 কিলোমিটাৰ, আস্কিং 350 আস্কিং আছে, নেগোচিয়েবল হৈ যাব। ওকে, 350 আস্কিং, নেগোচিয়েবল হৈ যাব। তো এয়া আছিলে আজিৰ ভিডিঅ', মুন মটৰ্ছৰ পৰা নতুন এটা ভিডিঅ'ৰ কাৰণে অপেক্ষা কৰিব, ইয়াৰ বিষয়ে আৰু জানিবৰ কাৰণে ভিডিঅ'ত অহা ফোন নম্বৰত ফোন কৰিব, নতুন এটা ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে চাই থাকিব আৰু এই ভিডিঅ'ৰ সৰ্বাধিক ধন্যবাদ।